আন্ধাৰৰ গভীৰতা টুকি মাৰি বহুদিন থিয় হৈ আছিলো নিজকে অকলশৰীয়া কৰি স্তব্ধতাৰ সেই নিপুটল দেৱালত খুন্দা খাই উলটি আহিছিল মোৰ এই মৌন মাত আচৰিত হৈছিলো এই শূন্যতা ইমান বিশাল নে ভয় কৰিছিল মোৰ অস্তিত্ব ইয়াতে হেৰাব নেকি জানো সন্দেহৰ কুঁৱলীয়ে আৱৰি ধৰিছিল মোৰ দুচকু তথাপি মই ৰৈ আছিলো বিচাৰি পোহৰৰ এটা অণু মই শুনিছো নক্ষত্ৰৰ পতনৰ শব্দ নিঃশব্দ নিষিদ্ধ সপোনৰ সাগৰত মই ডুবি গৈছিলো যত ভয় আৰু বিস্ময় একাকাৰ হৈ ৰয় আন্ধাৰৰ গভীৰ বুকুত পোহৰৰ জন্ম হয় পোহৰৰ কোনো ঠিকনা নাছিল তাৰ কজলা মেঘৰ লিখিত কাহিনী মাজত বতাহত উপঙি থকা আত্মাৰ ছায়া মৃত্যুৰ সিপাৰে জীৱনৰ অস্ফুট চিঞৰৰ মৰ্ত্যৰ সীমাই যাক বান্ধিল সপোনৰ ভাৰত পৃথিৱী থমকি ৰয় মই শুনিছো নক্ষত্ৰৰ পতনৰ শব্দ নিঃশব্দ সমৰে অদ্ভুত স্তব্ধ নিষিদ্ধ সপোনৰ সাগৰত মই ডুবি গৈছিলো যত ভয় আৰু বিস্ময় একাকাৰ হৈ ৰয় আন্ধাৰৰ গভীৰ বুকুত পোহৰৰ জন্ম হয় বুজি পালো মই শুনিছো নক্ষত্ৰৰ পতনৰ শব্দ নিঃশব্দ হবৰে খুব স্তব্ধ নিষিদ্ধ সপোনৰ সাগৰত মই ডুবি গৈছিলো যত ভয় আৰু বিস্ময় একাকাৰ হৈ ৰয় আন্ধাৰৰ গভীৰ বুকু পোহৰৰ জন্ম হয় আজিও মই থিয় দি আছো সেই একেই ঠাইত সেই অজান সপোনৰ ৰাগী পৃথিৱীয়ে যাক নাম দিছে বিভীষিকা বুলি মই তাক হাউটি লৈছো মোৰ চিৰন্তন